নমস্কার, আপুনি চাই আছে মিডডে 18। মই জয়ন্ত মাধব গোস্বামী। সমগ্র দেশৰ লগতে গুৱাহাটীতো আজি উদযাপন কৰা হৈছে ৰাষ্ট্ৰীয় স্বাস্থ্য দিৱস। সৰুসজাইত ৰাজ্য চৰকাৰৰ উদ্যোগত এই বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হৈছে। এই অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, দিব্যাংগ খেলুৱৈসকলক কৰা হ'ব স্বাস্থ্য পৰীক্ষা। এই অনুষ্ঠানতেই গিনিজ বুক অৱ ৱৰ্ল্ড ৰেকৰ্ডৰ লক্ষ্য সৰুসজাই সহ সমগ্র দেশৰ 75টা স্থানত সমূহীয়া দৌড়ৰ আয়োজন কৰা হৈছে। আপোনালোক সকলোকে মই বহাগ বিহুৰ শুভেচ্ছা দিছো। আজি মোৰ লৰা ছোৱালী কেবাটাও বিহুৰ ধুনীয়া ড্ৰেছ কৰি আহিছে, সকলোৰে গাত বিহু লাগিছে, দেখি খুব ভাল লাগিছে। মই সকলোকে মোৰ মৰম আৰু চেনেহ যাচিছো আৰু বিহুৰ বতৰত আমাৰ অসমীয়া জাতিটো আৰু বেছি শক্তিশালী হওক তাকে কামনা কৰি মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো। ধন্যবাদ, জয় হিন্দ, বন্দে মাতৰম। ধন্যবাদ থাকিল মাননীয় মুখ্যমন্ত্রী মহোদয়। আৰু এইখিনিতে আমি এটি আমাৰ যিসকল খেলুৱৈ তেওঁলোকক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ। 2006 চনৰ পৰা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত অনুষ্ঠিত হোৱা স্পেচিয়েল অলিম্পিক ভাৰতত অসমৰ খেলুৱৈ, 2019 চনত আবুধাবিত অনুষ্ঠিত হোৱা ৱৰ্ল্ড ছামাৰ গেমছত চাইক্লিঙত ৰূপৰ পদক লাভ কৰা অভিষেক গগৈক আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ আমাৰ এই মঞ্চত। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সম্বৰ্ধনা জনাব, এটা হাত চাপৰি বিচাৰিছোঁ অভিষেক গগৈৰ বাবে। ৱৰ্ল্ড ছামাৰ গেমছ 2019 চনত চাইক্লিঙত ৰূপৰ পদক লাভ কৰিবলৈ সক্ষম হৈছিল এয়া অভিষেক গগৈ। ইয়াৰ পিছতে 2017 চনত অষ্ট্ৰেলিয়াত অনুষ্ঠিত ৱৰ্ল্ড উইণ্টাৰ গেমছত ফুটবলত স্বৰ্ণ পদক লাভ কৰা দলটোৰ অন্যতম খেলুৱৈ শ্ৰী ৰোহন হো আমাৰ মাজত আছে, আমি তেওঁকো সম্বৰ্ধনা জনাব বিচাৰিছোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এয়া সম্বৰ্ধনা জনাইছে। আনহাতে এই অনুষ্ঠানতে আমি কেইবাগৰাকী অংশগ্ৰহণকাৰীকো উপহাৰ দিবলৈ ওলাইছোঁ। অনুধৃতি শইকীয়া, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সম্বৰ্ধনা জনাব, পুৰস্কৃত কৰিব। অনুধৃতি শইকীয়া, ৰঞ্জিতা ভট্টাচাৰ্য আৰু প্ৰবীণ প্ৰীতম বৰুৱা। অনুধৃতি শইকীয়া, ৰঞ্জিতা ভট্টাচাৰ্য, প্ৰবীণ প্ৰীতম বৰুৱা। এয়া ৰঞ্জিতা ভট্টাচাৰ্য। আমি শেষ পৰ্যায়ে পাইছোহি আৰু ৰাষ্ট্ৰীয় সংগীতেৰে আমি আমাৰ আজিৰ কাৰ্যসূচী শেষ কৰিব বিচাৰিছোঁ। কিন্তু এই কাৰ্যসূচীৰ পিছতে সাংস্কৃতিক কাৰ্যসূচী আছে। জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ থাকিব। ৰাষ্ট্ৰীয় সংগীতৰ বাবে সকলোকে থিয় হ'বলৈ অনুৰোধ জনাইছোঁ। আৰু এয়া সৰুসজাইত বিশেষ অনুষ্ঠান। সৰুসজাইত আজি ৰাষ্ট্ৰীয় স্বাস্থ্য দিৱসৰ বিশেষ কাৰ্যসূচী, য'ত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। আৰু ৰাষ্ট্ৰীয় স্বাস্থ্য দিৱসৰ সৈতে সংগতি ৰাখি কেইবাটাও কাৰ্যসূচী হাতত লোৱা হৈছে। সমূহীয়া দৌৰ, 75টাকৈ স্থানত সমূহীয়া দৌৰৰ আয়োজন কৰা হৈছে আৰু এই সমূহীয়া দৌৰেৰে বিশ্ব ৰেকৰ্ড গঢ়াৰো লক্ষ্য আজি নিৰ্ধাৰণ কৰা হৈছে। দিব্যাংগ খেলুৱৈসকলৰো স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব আজি ৰাষ্ট্ৰীয় স্বাস্থ্য দিৱস উপলক্ষে।